আজি এটা বেলেগ ভিডিঅ' লৈ আহিছোঁ, চাই লওক। এইটো হ'ল এচি ভৰোৱা হাই আৰু এইটো হ'ল ল', আৰু এইটো টাইট দিলে ঢিলা হয়, মানে গেছ ভৰোৱা কিবাটো। তো ভেকুম লগাইছিলোঁ, এইটো ইয়াতে লিক হৈ আছে। লিকটো গেছ ৱেল্ডিং কৰি বন্ধ কৰা যাব, কাৰণ এলুমিনিয়াম হয়। গেছৰ পাইপটো লগোৱাৰ পিছত মানে টাইট দিলেহে অ'পেন হয় আৰু, তো টাইট ঢিলা দিলে নহয়, টাইট দিলে অ'পেন হয়। তো ভেকুম কৰি চালোঁ, ইয়াতে লিক নাই দেখাই আছে। তো এতিয়া আমি গেছটো ভৰাই চাম। ভেকুম হয়। তো এইটো হ'ল 404 গেছ লাগে, এইটো টেংকি। এই বঙাইগাঁৱত নাছিলে, গুৱাহাটীৰ পৰা লৈ আহিছে সিহঁতে। তো এইটো এৰি দিম, এইটো এৰি দিছোঁ। এইটো লাহে লাহে যাব। আৰু এইবিলাক ডাঙৰ ডাঙৰ যিবিলাক কণ্টেইনাৰ যিবিলাক এচি থাকে, ডাঙৰ এচিবিলাক, তাতে এনেকুৱা এক্সট্ৰা ইঞ্জিন লগাই, মানে -4, মানে যিমান বেছি ঠাণ্ডা লাগিলে ইমান ডাঙৰ আৰু কি থাকে। আগতে এনেকুৱা পোৱা নাই, মই প্ৰথমবাৰ কৰি আছোঁ। গাড়ীটো ষ্টাৰ্ট দি চেক কৰিবলৈ অলপমান হৈ আছে। তো এইটো ভালকৈ হোৱা নাই, ৱেল্ডিংটো মাজত যে আছে বস্তু, এইটো কাটি পেলাব লাগিব, কাৰণ ওলাই গ'ল। প্ৰেছাৰ পালে ওলাই গ'ল, এনেই লিক নাই, কিন্তু প্ৰেছাৰত ওলাই গ'ল, কাৰণ জইন আছে। তো বন্ধ কৰি দিব লাগিব এইটো। এবাৰ ৱেল্ডিংটো ফাটাফাটি হৈ গৈছে, ইয়াতে পাইপ ভৰাই নতুন এক্সট্ৰা কৰি কৰিছে, একদম মানে লিক নহ'বই আৰু। তো এইবাৰ ভালকৈ হৈছে। তো এইজন দাদা হয় ড্ৰাইভাৰ। তো ইয়ে ফোন কৰিছিল ৰাতিপুৱা 6টাত মোক। তো ৰাতিপুৱাৰ পৰা লাগি আছোঁ। তো এতিয়া ছাকচেছ হোৱা যেন লাগি আছে, কাৰণ গেছ লিক বন্ধ কৰিছোঁ, বেছি সোমাই আছে। আৰু মই বেছিভাগ কাৰৰহে কাম কৰোঁ। মোক গুগল মেপৰ পৰা ফোন কৰি মাতিছিল, তো মই কাৰৰ চব জানো। তো হিচাপে এচিৰ যিকোনো গাড়ীৰ কৰা যায়, সেই হিচাপত চেক টেক কৰি মই চব বেমাৰটো ধৰা পাই বনাই আছোঁ। তো এতিয়া গেছ সোমাই আছে, তো ভাল লাগি আছে মনটো, তো ছাকচেছ যেন লাগি আছে। তো এতিয়া এইটো এই ৱেল্ডিং কৰা মানুহজনে দুখ পাইছিল, তো এইটোৰ কাৰণে ফাৰ্ষ্ট এড তো অলপ দুখ পাইছিল, তো লগাই দিছিলোঁ মনত। আৰু ইয়াতে 20 প্ৰেছাৰ আহিব, এতিয়া 10 হৈ আছে, মানে গেছ কম আছে, কমাই আছে। ইয়াতে 5 কিলো থাকে, পূৰা 5 কিলো লাগে। তো হৈ গ'ল বৰফ, ঠাণ্ডা হৈ গ'ল, কিন্তু দেৰি হৈ গ'ল, কাৰণ বহুত সময় লাগি গ'ল গেছটো ভৰাওঁতে, কমি গৈছে। তো ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট নকৰিব নাপাহৰিব, আৰু লগতে নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব। তো এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিব, বেলেগ বেলেগ যিমান যি পাওঁ চব বেছি কাম কৰি দিওঁ।